मधुमेह रोगीर बाबे विशेषभावे उपयोगी एबिध धानर जात उद्भावन करिछे अहोमर विज्ञानीये सम्भवतः विश्वर भितरते प्रथमबारर बाबे बजारत बिक्रीर बाबे मुकलि करा होइछे मधुमेह रोगीर बाबे उपयोगी लावण्य नामर चाउल এই ফস্তু আপোনাৰ যিটো আপোনাৰ কলা ধানৰ চাউল আছে গুণখিনি প্ৰায় একে খালি আধাযুক্ত নহয় কিন্তু ইয়াত এতিয়াও কৰিবলগীয়া বহুখিনি আছে আমি এতিয়া গৱেষণা চলাই আছোঁ যে এই ফস্তু অলপ কম দিনীয়া কৰিব পাৰি নেকি কম দিনীয়া কৰিলে কৃষক ৰাইজে আৰু উপকৃত হ'ব আৰু য'ত বছৰি কৃষক ৰাইজে দুটা খেতি কৰিবলৈ এই খেতি ধান কৰাৰ পিছতো খালি বতৰত দুটা খেতি কৰিবলৈ কম হ'ব লাবণ্যত সচৰাচৰ কলা চাউলত থকাৰ দৰে আঠা নাথাকে আৰু সাধাৰণভাৱে ইয়াক ভাত খাব পৰা যায় তদুপৰি এই চাউল সুগন্ধিযুক্ত সেয়ে এই আটাইবোৰ গুণৰ ভিত্তিত বিশ্বৰ ভিতৰতে এইটো এনেবোৰ বৈশিষ্ট্যৰে সমৃদ্ধ প্ৰথমটো জাত বুলি কোৱা হৈছে অনাগত দিনত অসমৰ কৃষকে এই ধানৰ জৰিয়তে বিশ্বৰ বজাৰত খোজ পেলাব পাৰিব আৰু সেইকাৰণে ইয়াক আমি যিবিলাক মধুমেহ ৰোগী যাক আমি ডায়েবেটিক ৰোগী বুলি কওঁ তেওঁলোকৰ কাৰণে এইটো এটা যথেষ্ট উপযোগী চাউল হিচাপে আহি থকা দিনত পৰিগণিত হয় এতিয়ালৈকে আমাৰ হাতত যিমান তথ্য আছে এনেকুৱা ধৰণৰ মানে জাত তথ্য যিটো আমি পাইছোঁ এতিয়ালৈকে এই তথ্যৰ ভিতৰত আমি ক'ব পাৰোঁ যে এনেকুৱা ধৰণৰ জাত ক'ৰবাত যদি আছেও আমি সেই তথ্যৰ বিষয়ে জ্ঞাত নহয় অসমত উদ্ভাৱন কৰা এই বিশেষ ধানৰ জাতটোৰ পৰা উৎপাদন কৰা চাউলে আন্তঃৰাষ্ট্ৰীয় বজাৰ দখল কৰাৰো পূৰ্ণ সম্ভাৱনা আছে যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আকৌ নতুন প্ৰভাত হ'ব শীৰ্ষক শ্লোগানেৰে প্ৰদেশ কংগ্ৰেছে আয়োজন কৰা তিনিদিনীয়া প্ৰশিক্ষণ শিবিৰক লৈ এতিয়া শাসকীয় বিজেপিয়ে তীব্ৰ কটাক্ষ কৰিছে বিৰোধী কংগ্ৰেছক আনকি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মায়ো কংগ্ৰেছক কটাক্ষ কৰিবলৈ এৰি নিদিলে অৱশ্যে মুখ্যমন্ত্ৰীকো উভতি ধৰিছে কংগ্ৰেছে কংগ্ৰেছে পাতিলে আকৌ নতুন প্ৰভাত হ'ব শ্লোগানেৰে তিনিদিনীয়া প্ৰশিক্ষণ কাৰ্যসূচী তাকে লৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ টিপ্পনী আজি ইমান বছৰ যিবিলাক তেওঁলোকে প্ৰভাত কৰিলে তানে তেওঁলোকে নিজেই কৈ দিলে যে আগৰ কামবিলাক তেওঁলোকে বেয়া কৰিছিল বুলি তেওঁলোকে ক'ব লাগিছিল কি যে আমি পুৰণা দিনত আমাৰ প্ৰভাতবিলাক বৰ ভাল আছিল আমি পুৰণা প্ৰভাতবিলাক উভতাই আনিম মুখ্যমন্ত্রীৰ দাবী কংগ্ৰেছে নিজৰ দিনত কৰা কাম কাজৰ কথা নিজেই কৈ দিলে এটা তেওঁলোকে কৈছে নতুন প্ৰভাত হ'ব তাৰমানে তেওঁলোকে নিজে কৈছে যে তৰুণ গগৈ চৰকাৰ দিনত ভাল কাম নহ'ল হিতে শইকীয়া চৰকাৰ দিনত ভাল কাম নহ'ল বা আগৰ কংগ্ৰেছ চৰকাৰ দিনবিলাকৰ দিনত ভাল কাম নহ'ল বুলি মুখ্যমন্ত্ৰীৰ এই আক্ৰমণৰ উত্তৰ দেওবাৰে দিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ভূপেন বৰাই ক'লে কংগ্ৰেছৰ শ্লোগানৰ অৰ্থ মুখ্যমন্ত্ৰীয়ে ভালকৈ বুজিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ শ্লোগানটোৰ অৰ্থ ভালকৈ বুজি পাইছে জাতি মাটি ভেটি বচাম বুলি কোৱা চৰকাৰে এতিয়া মাটি বচাবৰ কাৰণে গোটেই মাটিবিলাক অসমৰ আৰ বি এছৰ তত্বাৱধানলৈ আনিবলৈ চেষ্টা চলাইছে সেইটো অসমৰ অন্ধকাৰ বুলি আমি ভাবিছোঁ আজি নিবনুৱা সমস্যা আগতে ক'লে 2 কোটি পিছত ক'লে বছৰত 5 লাখকৈ দিম বুলি এতিয়া নিবনুৱা সমস্যাৰ ভয়াৱহ ৰূপটোৱে নিবনুৱাসকলৰ মনত এক অন্ধকাৰ জগতৰ সৃষ্টি কৰিছে অসমৰ চাৰিওসীমাত বসবাস কৰা ৰাইজেও এতিয়া এটা অন্ধকারচন্ন সময়ৰ মাজেদি জীৱন অতিবাহিত কৰিছে সংশয় আৰু অবিশ্বাসৰ বাতাবৰণ অসমৰ চাৰিওসীমাত কাৰণ চাৰিওফালৰ পৰা অসমৰ সীমাটো ঠেলি ঠেলি সংকুচিত কৰা হৈছে ইফালে কংগ্ৰেছৰ এনেধৰণৰ কাৰ্যসূচী কটাক্ষ কৰি এইবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টিপ্পনী এৰিলে ক'লে হাল্লা নকৰাকৈ যি কৰে কৰি থাকক অন্তত টেণ্ট হাউচৰ খৰচকেইটা ওলাই থাকিব কংগ্ৰেছে প্ৰভাত আনিব লাগে পাতিব লাগে তেওঁলোক এক্টিভ হ'ব লাগে তাত আমি কিয় বেয়া পাম ইকনমিত বল আহে নহয় মাইকৰ খৰচ হয় টেণ্টৰ খৰচ হয় হোটেলে চাহ খাব খৰচ পায় গতিকে মইতো এনেকুৱা হুলস্থুল নকৰাকৈ যিমান কাম হয় মই সিমানে ভাল পাওঁ পিছে মুখ্যমন্ত্ৰীৰ এনে টিপ্পনী সন্দৰ্ভত ভূপেন বৰাই ব্যাখ্যা কৰিলে শ্লোগানৰ অৰ্থ অন্ধকাৰময় পৰিৱেশৰ পৰা অসমক বচাবলৈ কংগ্ৰেছে লৈছে পণ অন্ধকাৰময় পৰিৱেশৰ পৰা অসমক বচাবৰ কাৰণে নতুন প্ৰভাতৰ সন্ধানত আমি কংগ্ৰেছ দলে জাতীয় দায়িত্ব আমি পালন কৰিবলৈ সংকল্প লৈছোঁ কালি মুখ্যমন্ত্ৰীয়ে কৈছে যে ট্ৰাক ড্ৰাইভাৰৰ পৰা পইচা লোৱাটো বন্ধ কৰ ট্ৰাক ড্ৰাইভাৰৰ পৰা পইচা লোৱাটো বন্ধ কৰিবলৈ মুখ্যমন্ত্ৰীয়ে কয় কিন্তু লুইচ বাজাৰৰ পৰা পইচা লোৱা কথাটো এনকোৱাৰী কৰিবলৈ নকয় চাৰদাৰ পৰা পইচা লৈছে বুলিতো এনকোৱাৰী কৰিবলৈ নকয় তেখেতে নিজেই কৈছিলে যে মন্ত্ৰীবিলাকে পইচা খায় মন্ত্ৰীবিলাকৰ পইচা খোৱাটো এনকোৱাৰী কৰিবলৈ নকয়
বিজু কুমার ডেকার রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। খবর ধারা আমি অব্যাহত রাখিম। সিটি